নমস্কাৰ, মই জিমিয়া আকৌ এবাৰ তোমালোক সকলোকে প্ৰভাতী সূৰ্যলৈ স্বাগতম জনাইছোঁ। আশা কৰোঁ সকলো ভালে আছা, মোৰো ভালেই। আজি মই অষ্টম শ্ৰেণীৰ অসম জাতীয় বিদ্যালয়ৰ নিৰ্বাচিত পাঠ্যপুথি আপোন পাঠৰ অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা ৰচিত বৰগীত কবিতাটিৰ প্ৰশ্ন উত্তৰখিনি লৈ আহিছোঁ। নিশ্চয় অষ্টম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকল উপকৃত হ'ব পাৰিবা। তেতিয়াহ'লে আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি বৰগীত কবিতাটিৰ প্ৰশ্ন উত্তৰখিনি চাই লওঁ। আৰু যদি ভিডিঅ'টো চাই ভাল লাগে, লাইক কৰিবা, কমেণ্ট কৰিবা আৰু শ্বেয়াৰ কৰিবা। আৰু যিসকলে আজি মোৰ চেনেলত প্ৰথম ভুমুকি মাৰিছা, তেওঁলোকে চেনেলটো ছাবস্ক্ৰাইব কৰি ল'বা। তেতিয়া মোৰ এনেধৰণৰ শিক্ষামূলক ভিডিঅ'সমূহ তোমালোকে পাই থাকিবা। আৰু যদি তোমালোকক কিবা পাঠৰ প্ৰয়োজন হয়, মোক কমেণ্টত জনাবা, মই নিশ্চয় দিবলৈ চেষ্টা কৰিম। তেতিয়াহ'লে আহাচোন মৰমৰ ছাত্ৰ ছাত্ৰীসকল, আজি আমি বৰগীত কবিতাটোৰ প্ৰশ্ন উত্তৰখিনিলৈ আগবাঢ়োঁ। বৰগীত শ্ৰী শ্ৰী মাধৱদেৱ। এক নম্বৰতে চাবা, একোটিকৈ বাক্যত উত্তৰ লিখা। ক নম্বৰতে চাবা, যশোৱা মাৱে কাক বাৰে বাৰে মাতিছে। উত্তৰটো হ'ব, যশোৱা মাৱে কৃষ্ণক বাৰে বাৰে মাতিছে। খ নম্বৰতে চাবা, যশোদাই কৃষ্ণক লগত কি কি লৈ গৰু চৰাবলৈ যাবলৈ কৈছিল। উত্তৰটো হ'ব, যশোদাই কৃষ্ণক লগত দৈ গাখীৰ ঘিউ ভাত আঞ্জা এছাৰি শিঙা বেত আৰু বেনু লৈ গৰু চৰাবলৈ যাবলৈ কৈছিল। গ নম্বৰতে চাবা, কবি মাধৱদেৱে কাৰ বাহিৰে এই সংসাৰত আন কোনো ত্ৰাণকৰ্তা নাই বুলি কৈছে। উত্তৰটো হ'ব, কবি মাধৱদেৱে হৰিৰ বাহিৰে এই সংসাৰত আন কোনো ত্ৰাণকৰ্তা নাই বুলি কৈছে। এতিয়া দুই নম্বৰতে চাবা, কবিতাটিৰ মূল ভাৱ লিখা। উত্তৰটো হ'ব, মহাপুৰুষ শ্ৰী শ্ৰী মাধৱদেৱে বৰগীত কবিতাটিত ৰাতিপুৱাৰ প্ৰাকৃতিক সৌন্দৰ্য অতি সুন্দৰকৈ দাঙি ধৰিছে। প্ৰতিগৰাকী মাতৃৰ সন্তানৰ প্ৰতি যেনেকৈ স্নেহ আছে, ঠিক তেনেকৈ যশোদায়ো স্নেহসিক্ত নয়নৰ মণি পুত্ৰ কৃষ্ণক টোপনিৰ পৰা জগাইছে। মলয়া বতাহ যাক ধীৰে ধীৰে বলিছে, কুলিয়ে সুললিত সুৰেৰে গীত জুৰিছে। সূৰ্যৰ পোহৰ পৰি আন্ধাৰ আঁতৰি গৈছে। কৃষ্ণৰ লগৰীয়াবিলাকো আহি গৰু চৰাবলৈ চৰণীয়া পথাৰলৈ যাবৰ বাবে গোট খাইছেহি। মাকে কৃষ্ণক দৈ গাখীৰ ঘিউ ভাত আঞ্জা এছাৰি শিঙা বেত আৰু বেনু লৈ গৰখীয়া ল'ৰাহঁতৰ লগত চৰণীয়া পথাৰলৈ যাবলৈ কৈছে। যশোদাৰ কথা শুনি শিশু কৃষ্ণই লগৰীয়া বালকসকলৰ সৈতে চৰণীয়া পথাৰলৈ যাত্ৰা কৰিলে। কবি মাধৱদেৱে কৈছে যে এই কৃষ্ণই হ'ল বিশ্ব ব্ৰহ্মাণ্ডৰ এক মহান শক্তি, যি শক্তিৰ জৰিয়তেহে এই বিশ্বৰ সকলো জীৱই মুক্তি লাভ কৰিব পাৰে। গতিকে এই মহান শক্তিৱন্ত হৰিৰ বাহিৰে অন্য কোনো ত্ৰাণকৰ্তা নাই। হৰিক ভজিলেহে আমি সকলো বিপদৰ পৰা হাত সাৰি থাকিব পাৰিম। এতিয়া দুই নম্বৰতে মূল ভাৱটো হৈ গৈছে। তিনি নম্বৰতে চাবা, প্ৰসংগ সংগতি দৰ্শাই ব্যাখ্যা কৰা। ক নম্বৰতে চাবা, ৰবি পৰশন তিমিৰ নাশি সংগতি বালক হ'ব মিলিল আশি। উত্তৰটো চাবা, প্ৰথমতে প্ৰসংগটো লিখিছোঁ, উক্ত বৰগীত ফাঁকি আমাৰ আপোন পাঠ পাঠ্যপুথিৰ অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা ৰচিত বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। এইটো হৈছে প্ৰসংগ। এতিয়া সংগতিটো চাবা, ৰাতিপুৱা সূৰ্যৰ পোহৰ পৰি আন্ধাৰ আঁতৰি গৈছে আৰু সেই সময়তে
বালক সকল একেলগ হৈছেহি বুলি উক্তি ফাঁকিত প্ৰকাশ পাইছে। এতিয়া ব্যাখ্যাটো চাবা, আন্ধাৰৰ বুকু ভেদি মুখত মিচিকিয়া হাঁহিৰে ৰাঙলী অৰুণে প্ৰকৃতি জগতখন পোহৰাই তুলিছে। সেই সময়তে যশোদায়ো শ্ৰীকৃষ্ণক শোৱাৰ পৰা উঠাইছে আৰু চৰণীয়া পথাৰলৈ যাবলৈ কৈছে। চৰণীয়া পথাৰলৈ যাবৰ বাবে কৃষ্ণৰ লগৰীয়া সকলো আহি একেলগে গোট খাইছেহি। শোৱাৰ পৰা উঠি কৃষ্ণই লগৰীয়াসকলৰ সৈতে চৰণীয়া পথাৰলৈ যাত্ৰা কৰিলে। এতিয়া খ নম্বৰতে চাবা, দীন মাধৱে কহয় পৰমান হৰিবিনে নাহি তাৰক আন। উত্তৰটো চাবা, উক্ত বৰগীত ফাঁকি আমাৰ আপোন পাঠ পাঠ্যপুথিৰ অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা বিৰচিত বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। উক্ত গীত ফাঁকিৰ জৰিয়তে শ্ৰীকৃষ্ণৰ মহত্বৰ কথা প্ৰকাশ পাইছে। হৰিৰ মহিমা অপাৰ, তেওঁ হৈছে জগতৰ পালনকৰ্তা সৃষ্টিকৰ্তা। মহান মহান যোগী তপস্বীসকলে তেওঁক ধ্যান কৰি তেওঁৰ মহিমা বুজিব নোৱাৰে, কিন্তু এনে এজন মহিমাময় হৰিয়ে যশোদাৰ ঘৰত সাধাৰণ শিশুৰূপে লালিত পালিত হৈছে আৰু নিজৰ লীলা খেলা দেখুৱাইছে। সেয়েহে মাধৱদেৱে কৈছে, এইদৰে লীলা প্ৰকাশ কৰা হৰিৰ বাহিৰে এই সংসাৰত অন্য কোনো ত্ৰাণকৰ্তা নাই। এতিয়া গ নম্বৰতে চাবা, গো বৎসপাল লেহু সংগে কৰি উঠ গোষ্ঠে চল ঠাকুৰ মেৰি। উত্তৰটো চাবা, উক্ত বৰগীত ফাঁকি আমাৰ আপোন পাঠ পাঠ্যপুথিৰ অন্তৰ্গত শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা ৰচিত বৰগীতটিৰ পৰা তুলি দিয়া হৈছে। যশোদাই কৃষ্ণক লগৰীয়া বালকসকলৰ লগত গৰু চৰাবলৈ চৰণীয়া পথাৰলৈ যাবলৈ কোৱাৰ কথা উক্ত কবিতা ফাঁকিত প্ৰকাশ পাইছে। এদিন ৰাতিপুৱা কৃষ্ণক মাতৃ যশোদাই শোৱাৰ পৰা উঠাইছে। ৰাতিপুৱা সেই সময়খিনিত পৰিৱেশটো বৰ সুন্দৰ হৈ পৰিছে। মলয়া বতাহজাক ধীৰে ধীৰে বলিছে, কুলিয়ে সুললিত সুৰেৰে গীত জুৰিছে। সূৰ্যৰ কিৰণে দশোদিশ উদ্ভাসিত কৰি তুলিছে। কৃষ্ণৰ লগৰীয়া সকলো গৰু চৰাবলৈ যোৱাৰ বাবে একেলগে গোট খাইছেহি। সেই সময়তে যশোদাই কৃষ্ণ শোৱাৰ পৰা উঠি লগৰীয়াসকলৰ লগত গৰু চৰাবলৈ চৰণীয়া পথাৰলৈ যাবলৈ কৈছে। ইয়াৰ লগে লগে ব্যাখ্যা কৰাকেইটা শেষ হৈছে আৰু তোমালোকে ব্যাখ্যা কৰোঁতে মন কৰিবা, প্ৰসংগ সংগতি ব্যাখ্যা তিনিটা পেৰিগ্ৰাফ কৰিব লাগে আৰু মই তোমালোকক ধুনীয়াকৈ লিখি দিছোঁ, তোমালোকে লিখি ল'বা। এতিয়া চাৰি নম্বৰতে চাবা, চমু টোকা লিখা। ক নম্বৰতে চাবা বৰগীত। মহাপুৰুষ শ্ৰী শ্ৰী শংকৰদেৱ আৰু শ্ৰী শ্ৰী মাধৱদেৱৰ দ্বাৰা বিৰচিত উচ্চ মানবিশিষ্ট সাৱলীল ভাষাৰ স্তুতিমূলক তথা উপদেশপূৰ্ণ শাস্ত্ৰীয় ৰাগযুক্ত আৰু আধ্যাত্মিক গীতসমূহকে বৰগীত বোলে। এই গীতসমূহক মহাপুৰুষ দুজনাই নিজে বৰগীত আখ্যা দিয়া নাছিল, তেওঁলোকৰ শিষ্য প্ৰশিষ্যসকলে গুৰু দুজনাৰ গীতসমূহক শ্ৰেষ্ঠত্ব প্ৰদানৰ কাৰণে বৰগীত আখ্যা দিছিল। বৰগীতৰ ভাষা বজ্ৰাৱলী। বৰগীতসমূহ মূলতঃ ভক্তিৰস প্ৰধান যদিও কিছুমান বৰগীতত দাস্য শান্ত বাৎসল্য আদি ৰসৰো সমাৱেশ ঘটে।
বৰগীত সমূহৰ বিষয়বস্তু হ'ল সম্পূৰ্ণ আধ্যাত্মিক অৰ্থাৎ কৃষ্ণৰ ঐশ্বৰিক মহিমা প্ৰতিপন্ন কৰা। এতিয়া খ নম্বৰতে চাবা, ব্ৰজাৱলী ভাষা। ব্ৰজাৱলী ভাষা এক প্ৰকাৰ কৃত্ৰিম সাহিত্যিক ভাষা। শংকৰদেৱৰ সময়ত অসম, বংগ আৰু উৰিষ্যাত এটা কৃত্ৰিম ভাষাৰ মাধ্যমত ভগৱান শ্ৰীকৃষ্ণৰ লীলা বিষয়ক গীত পদৰ সৃষ্টি হৈছিল। এই সাহিত্যিক ভাষাক ব্ৰজ বুলি ব্ৰজবোল আৰু অসমীয়াত ব্ৰজাৱলী ভাষা বোলা হয়। ব্ৰজাৱলী ভাষাৰ মূল ভেটি মৈথিলী। ব্ৰজাৱলী ভাষাটো এটা শক্তিশালী ভাষা আৰু স্বৰধ্বনিৰ অধিক প্ৰয়োগৰ বাবে শ্ৰুতিমধুৰ হয়। এতিয়া পাঁচ নম্বৰতে চাবা, একে অৰ্থ বুজোৱা শব্দ লিখা, মানে সমাৰ্থক শব্দ তোমালোকক লিখিব দিছে। ৰবি, ৰবি মানে হ'ল বেলি বা সূৰ্য। দধি, দৈ। বাণী, কথা বা বচন। দিন, দুখীয়া বা দৰিদ্ৰ। এতিয়া ছয় নম্বৰতে চাবা, বিপৰীত শব্দ লিখা, শব্দ বিপৰীত অৰ্থ। কোমল, টান বা কঠিনো হয়। বাধ্য, অবাধ্য। জিকা, হৰা। বিদ্যা, অবিদ্যা। ক্ষমা, শাস্তি। সাত নম্বৰতে চাবা, ভাৱাৰ্থ লিখা, আঁঠুৱা চাই ঠেং মেলা। উত্তৰটো চাবা, এইটো হৈছে এটা ফকৰা যোজনা। ইয়াৰ ভাৱাৰ্থ হ'ল, আমি ৰাতি শুবৰ সময়ত মহৰ কামোৰৰ পৰা ৰক্ষা পাবৰ বাবে আঁঠুৱা ব্যৱহাৰ কৰোঁ। কেতিয়াবা আঁঠুৱাখন মানুহজনৰ উচ্চতাতকৈ চুটি হ'ব পাৰে, তেতিয়া আমি শুওঁতে সাৱধান হোৱা উচিত। আঁঠুৱাখন চুটি হ'লে আমি ভৰি মেলি শুলে আঁঠুৱাখন ফাটিব পাৰে, তেনে ক্ষেত্ৰত আমি সচেতন হ'ব লাগিব। যদি আঁঠুৱাখন ফাটে তেতিয়া তাৰ ভিতৰত মহ সোমাব আৰু আমাক মহে কামুৰিব, অৰ্থাৎ এটা অসুবিধা বা অশান্তিৰ সৃষ্টি হ'ব। তেনে অশান্তি বা অসুবিধা নহ'বৰ বাবে সচেতন হ'ব লাগিব। ইয়াৰ দ্বাৰা ইয়াকে বুজোৱা হৈছে যে আই চাইহে ব্যয় কৰিব লাগে। আইতকৈ ব্যয় বেছি হ'লে বা হাতত থকা ধনৰ পৰিমাণ চাই সচেতন হৈ খৰচ নকৰিলে অসুবিধাত পৰিব লাগে। গতিকে সম্ভাৱ্য অসুবিধাৰ পৰা ৰক্ষা পাবৰ বাবে সচেতন হৈ চলা উচিত। মৰমৰ ছাত্ৰ ছাত্ৰীসকল, ইয়াৰ লগে লগে আজি আমাৰ বৰগীত কবিতাটিৰ প্ৰশ্ন উত্তৰখিনি শেষ হৈছে। মই তোমালোকলৈ তোমালোকৰ আপোন পাঠ পাঠ্যপুথিখনৰ পাঠসমূহ আলোচনা কৰি প্ৰশ্ন উত্তৰখিনি এইদৰে দি যাম, তোমালোকে চাই থাকিবা। তেতিয়াহ'লে আজিৰ ভিডিঅ' চোৱা সকলোকে মোৰ ফালৰ পৰা বহুত বহুত ধন্যবাদ জনাই আজিৰ ভিডিঅ'টো সামৰণি মাৰিছোঁ। ধন্যবাদ।